এখন তয়াময়া রণ। কাজিরঙাত গড়র কাজিয়া। প্রথমে চাওক এই দৃশ্য। কাজিরঙার অগরাতলি বনাঞ্চলর পর্যটন পথত দুটা গড়। খঙাল গড় দুটাই এটাই আনটুক ভয় দেখুয়াইছে। তার পাছত এটা গড় আঁতৰি গৈছে লাহে লাহে। কিন্তু শেষ হোৱা নাই কাজিয়া। এইবাৰ পথটোৰ কাষতেই আকৌ আৰম্ভ কাজিয়া। আকৌ এবাৰ চাওক এই দৃশ্য। পুৱাই ৰাষ্ট্ৰীয় উদ্যান দৰ্শন কৰিবলৈ যোৱা পৰ্যটকৰ সন্মুখত দুই এশিঙীয়াৰ ৰণ। কাজিৰঙা অগৰাতলি বনাঞ্চলৰ এই দৃশ্য। বহু সময় অগৰাতলি বনাঞ্চলৰ পথটোৰ ওপৰতেই আবদ্ধ হৈ থাকিবলগীয়া হ'ল পৰ্যটকসকল। দুটা গড়ৰ এই ৰুদ্ৰৰূপ দেখি আচৰিত সকলো পৰ্যটক। এনে ৰোমাঞ্চকৰ দৃশ্য দেখাৰ সৌভাগ্য হ'ল পৰ্যটকসকলৰ। দুই এশিঙীয়াৰ ৰণে আমোদ দিলে পৰ্যটকক। কাজিৰঙাৰ টুৰিষ্ট গাইড শাহিদ আলীয়ে সংগ্ৰহ কৰিলে অসম গৌৰৱ দুই এশিঙীয়াৰ ৰণৰ এই দৃশ্য। কাজিৰঙাৰ পৰা পিজুষ দাসৰ ৰিপৰ্ট, লোকেল 18।